সকলকে মোর পল্লবি ব্লগ চ্যানেলে পুনৰ স্বাগতম জানাইছো কেনে আছে আপোনালোক আশা কৰো ঠিকে আছে বুলি আজি মই ভাবিছো মেখেলা চাদৰ দেখাম আমাৰ কি কেনে কেনে ধৰণৰ মেখেলা চাদৰ আছে মিছিংৰ আৰু ভাবিছ মানে অলপ ঘৰটো বনাই আছিলে মানে বনাই মানে চৌকাতবিলাক বেয়া হৈ গৈছিল একেটা লগাই আছিল সেইকাৰণে মানে বস্তু আৰু এটা ৰুম ফ্ল'ৰো কৰিছিলগৈ বেয়া হোৱা হৈ যোৱাৰ কাৰণে সেইকাৰণে বস্তুবিলাক অলপ ওলোৱা হৈ আছে গড্ৰেজৰ পৰা আজি জাপিমগৈ জাপতে দেখাম বুলি ভাবিছোঁ আপোনালোকক কেনে কেনে ধৰণৰ আমাৰ কালাৰৰ মেখেলা চাদৰ আছে তাৰ আগতে মই বাৰীত আহিছোঁ শাক ছিঙিবৰ কাৰণে মানে লাই শাক বইল কৰি খাম বুলি ছিঙি লওঁ তেতিয়াহ'লে তাৰপিছত দেখাম আপোনালোকক কেনে কেনে ধৰণৰ মেখেলা চাদৰ আছে আমাৰ ছিঙিলোঁ এইটো আমাৰ মূলা আৰু এইফালে লাই শাক ৰুইছে আৰু মই ইয়াত লাই শাকে ছিঙিব আহিছোঁ আৰু এইটো হৈছে বটুৱা শাক এটা বট এইটো ৰঙালাও ৰুইছে আৰু ইয়াতে আলু ৰুইছে অলপ অলপ পুলি ওলাইছে আৰু এয়া চাওক পুলি অলপ অলপ ওলাইছে এইফাললৈকে আলু ৰুইছে এইকেইটা চব আলুৱে হয় আৰু ইয়াতে হালধি কেঁচা হালধি আৰু ইয়াতো আছে লাই শাক ইয়াৰ পৰাই মই ছিঙিম লাই শাক আৰু ইয়াতে আমাৰ আছে বগৰী গছ বহুত মিঠা হয় আমাৰ বগৰীটো অলপ অলপ ফুল ফুলিছে আৰু অলপ অলপ ডাঙৰ হৈছে এতিয়া এই হাতত ধৰা নাই আমি চলিয়ালৈ আহোঁ গামলা এটা লৈ আহোঁ আমাৰ গাহৰিও দুটা আছে এটা মাৰ হয় এটা বৰ হয় ইমান কিউট কিউট গাহৰি নতুনকৈ কিনিছেহে অ মা অকাইলৈ বিকেটো গামলা ৰৈ তাংক চব মাঙে এটা একদম তুমি নকয় পোকে খাইছে এইটো মানে ইয়াতে পাইছিলে তাৰপৰা অলপ অলপ কেইটামান ছিঙি পোকালি পিনে তাতে ৰুই দিছেগৈ ন সেইকাৰণে তাৰপৰা ছিঙিব মানা কৰিছিলে এইটোৱে ছিঙিম আৰু বেছি নিছিঙো হৈ গ'ল আৰু এয়া আমাৰ ৰেডি হ'ল আৰু ভাত ঔটেঙা আৰু গাহৰি আৰু মোৰ বইল কৰা লাই শাক আৰু নিমখ আৰু জলকীয়া লেচু এতিয়া মজালৈ খাম এইখিনি হৈছে আমাৰ মেখেলা চাদৰ গড্ৰেজ পৰা চব ওলাই থৈ দিছে এতিয়া জাপিব লাগিব চাওক আৰু এইখন হৈছে মোৰ মেখেলা চাদৰ হয় মুগাৰ হয় এইটো ধুনীয়া বহুত ৰঙাযোৰ হয় এখন মোৰ হয় আৰু এইটো এখন ৰঙাযোৰ এইটো এখন বহুত ধুনীয়া কালাৰ পিংক কালাৰৰ যোৰ হয় বহুত ধুনীয়া ফুল চাওক পখিলা দিয়া আছে আৰু এখন চাওক এখনো মোৰে হয় ধুনীয়া হয় এইখনো গোটেইখিনিয়ে ধুনীয়া আৰু এখন এযোৰ আৰু এখন এখন মোক মাহীয়ে গিফ্ট দিছিলে এখন কিনা আৰু এখনো আৰু এখন চাওক কিমান কালাৰফুল হয় বহুত ধুনীয়া এখন কিন্তু এখন যদি পিন্ধি যায় চবে মোকে ঘূৰি ঘূৰি চাব
এখন গ্রিন আর এখন গ্রিন গ্রিন সারি জুরমান আছে সারি আমার আর এখন আগর হয় এখন হইছে মিবুগাল লুক পাপার হয় আর এখনো মিবুগাল লুক এখন আমার কুলা এজুর কুলা আমার কেবাখনো আছে কুলা রঙা নীলা গ্রিন কালার আর এখনো গেরো এখন হইছে কিমান ধুনিয়া চাও এখন হইছে পরে রিবিগাসম বুলি কয় এখন শাসন কাপড় আগে এখনো হয় এখন চাও দুখন অল্প বেলেগ বেলেগ কালারও আর এখন আইতাই দিছিলে মাক আর এইকেইটা গ্রিন গ্রিন গোটেইখিনি মেখেলা চাদৰ গ্রিন হয় চাৰিযোৰা পাঁচযোৰামান আছে চাগে ইয়াতে এখন হৈছে ছিংগল চাদৰ আর এখন চাওক এখন সব পখিলারে ফুল দিয়া আছে আগর হয় এখন আর এখনো আগর হয় এখনো জোড়া কিমান ধুনিয়া সরু সরুকে কিমান ধুনিয়াকে ফুল করেছে এখনো আগর হয় এখন কমলা রং কিমান ধুনিয়া এখনো জোড়া হয় এখন হয়েছে মডিকুট পাপার হয় মই পিন্ধি দেখাইছো আপনার জাপি হয়ে গেল এটা দেখাম আপনার গোটেইখিনি এইখানে উপরে ব্লাউজ থাকে এই সাইডতো ব্লাউজ থাকে এইদরে আর এইখানে হয়েছে রঙা আর কোলা বগা এইখানে বইছে জোড়া আছে জোড়াকে চারিজোরমান আর ইয়াতে এই আর তলত এইখানের পুরা সব মুগাই থাকছো এটা সব মুগা হয় এইটা সব মুগা গোটেইখিনি মুগা মেখেলা চাদৰ সিঙ্গেলো হয় আর ইয়াতে থাকছে চাদৰ সব বোয়া হয় এইকটা কিনাও এখন দুখনমান আছে এখন গামোচা থাকছো আর উপরতে আছে নিচিলোয়া ব্লাউজ থাকি নিচিলোয়াকে বহুত থাকি দিছো আর এইখানে মেখেলা চাদৰ এইদরে থাকছো আর এইখানে এইখানে সব বোয়াই হয় ইয়াত এই সাইডত কিনা কেইখনমান থৈছোঁ কেইযোৰামান আৰু গ্ৰীণ এইকেইটা গ্ৰীণখিনি একেলগে থ'লোঁ বাকীখিনি সব বেলেগ বেলেগ জেগাত থৈ দিলোঁ এইখিনি আৰু তলত এই চাইডত থৈছোঁ ৰুলিং মেখেলা অকল মেখেলা হয় বোৱা আৰু এইখিনি সব কিনা চাদৰ আৰু এই চাইডতো সব কিনা দুখনমান নিখিনো থাকিল চাগে আৰু মেখেলা এই চাইডত বগা সব চাদৰ বোৱা হয় এইখিনি লাগে আমাৰ সেইকাৰণে সেইদৰে থৈ দিছোঁ আৰু এইখিনি সব চাদৰেই হয় এইদৰে মই জাপিলোঁ এইখিনি হয় এই গড্ৰেজত ফুল হৈ গ'ল আৰু এটা গড্ৰেজ আছে তাৰো দেখাম আৰু এইখন শ্ব'কেছত আছে ৰুলিং মেখেলা চাদৰ মেখেলা ইয়াতে বেছি আছে চাদৰো আছে মেখেলা চাদৰো আছে যোৰা আৰু তলতে পলিথিনৰ ৰাখিছে এইখিনি হৈছে কেঁচা সূতাৰ লগত বগা শুকানকৈ বৈছে একো ফুল দিয়া নাই আৰু ছাইডত থৈছে গামোচা এইখিনি আৰু ওপৰতে থৈছে শাৰী এইকেইটা বেছি মায়ে নিপিন্ধে সেইকাৰণে বেছি শাৰী নাই আৰু এখন মোৰ আছিল নেটৰ সাইডতো আছে এইখিনিয়ে হয় এইটোৱে আছিল আজিৰ ভিডিঅ' মেখেলা চাদৰ দেখালোঁ আৰু কিছুমান দেখাব নোৱাৰিলে থাকি গ'ল যিমান পাৰো দেখালোঁ কোনটো মেখেলা চাদৰ আপোনালোকৰ বেছি ভাল লাগিল জনাব কোনটো কালাৰৰ আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিল তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু লগ পাম নেক্সট ভিডিঅ'ত আজিলৈ আহোঁ বাই বাই